So hello everyone, welcome to Ecohipat. আজি আমি আকৌ পলিটিৰ 10টা MCQs খুলিবলৈ আপোনালোকৰ ওচৰত মই আকৌ আহিছো যাতে আপোনালোকৰ যোনটো প্ৰিলিমছৰ জাৰ্নি it becomes streamlined and it becomes easy for you all. So আজি আমি আকৌ 10টা MCQs solve কৰিম. Just like I promised you all yesterday, আজিও আমি fundamental rights, directive principles of state policy আৰু fundamental duties ৰ পৰা কিছুমান important questions চাম। এই questions খিনি কিছুমান আগতে UPSC ত অহা questions, কিছুমান UP PCS, Haryana PCS, তেনেকুৱা different PCS ত অহা questions মই কিছুমান লৈ আহিছো। প্লাস কিছুমান মই নিজে বেলেগ সোৰ্সৰ পৰা কিছুমান গুটাই আপোনালোকৰ ওচৰত লৈ আহিছো। So আজি আমি আকৌ হে তেনেকে আগৰ দিনৰ নিচিনাই 10টা MCQs চাম। So in case you are interested in downloading the PDFs, you can download it from my Telegram channel, that is Study with Amlan. Without any space, in Telegram, jodi apni mare Study with Amlan, STUDY WITHAMLAN, you will be able to get access of these PDF files. Yar logate এই channel to এই PDF or উপৰিও different PDFs কিছুমান documents কিছুমানৰ কথাও দিয়া আছে that will help in your preparation. ইয়াৰ লগতে মই different links কিছুমানৰ দিম যাতে it becomes easier for you to prepare for this exam. So গুটেখিনি আপুনি এই Telegram channelতে পাই যাব. So now without further ado, let's jump straight to the lecture. মই আকৌ just like last time মই আকৌ কম যে প্ৰথমতে মই কোৱেশ্চনটো দেখাম তাৰপিছত মই এনেকা সাইডলৈ যাম I will take a pause for around 2 seconds and then in that 2 seconds you can pause the screen আপোনালোকে কোৱেশ্চনটো পঢ়িবলৈ চেষ্টা কৰিব নিজে তাৰপিছত আপোনালোকে সলভ কৰিবলৈ ট্ৰাই কৰিব তাৰপিছত মোৰ এক্সপ্লেনেশ্যনটো শুনিব in case you are already aware of the subject what the subject is all about but in case you are not well prepared then you can you don't have to pause in that case I'll read the question aloud for you all আপোনালোকে কোৱেশ্চনটো চাই পেলাই মোৰ লগতে আপোনালোকে কনসেপ্টটো বুজিবলৈ চেষ্টা কৰিব পাৰে আৰু যদি আপোনালোকৰ কিবা সাজেশন আছে যে মই কেনেকৈ পঢ়াব লাগে বেসিক কনসেপ্টত যাব লাগে নেকি টপিক ওয়াইজ বস্তুখিনিও পঢ়াই দিব লাগে নেকি কিবা চেঞ্জেস কৰিব লাগে নেকি এমসিকিউজৰ কথা সো আপোনালোকে গুটেখিনি কথা আমাৰ কমেন্ট সেকশনত আমাক জনাব পাৰে যাতে it becomes easier for us and it also becomes more better for you all to prepare for this exam তেতিয়া মও জানিম আমিও জানিম ইকোহিপাতৰ টিমেও জানিব যে আপোনালোকক কি লাগে আৰু হেতুৱে আমি আপোনালোকক প্ৰভাইড কৰিবলৈ চেষ্টা কৰিম so that being said now let's jump to the first question so yeah আপোনাৰ cultural and educational rights ৰ কথা কোৱা হৈছে so প্ৰথমতে মই সাইডত গুছি গৈছো ঠিক আছে so এতিয়া ইয়াত cultural and educational rights ৰ কথা কোৱা হৈছে so এই যোনটো cultural and educational right next page ত গৈছো so যোনটো cultural and educational right এটো দিয়া আছে ক'ত এটো দিয়া আছে article 29 ত so article 29 ত দুটা কথা কোৱা হৈছে প্ৰথমটো কথা কি কোৱা হৈছে প্ৰথমত কোৱা হৈছে protection of language script protection of language script and culture of minorities so এটো কোৱা হৈছে ফাৰ্স্ট পাৰ্ট আৰ্টিকেল 29 ৰ আৰু আৰ্টিকেল 29 ত আৰু এটা কোৱা হৈছে হেতু হৈছে right of any minority to constitute minority educational institutions so article 29 ত দুটা কথা কোৱা হৈছে এটা হৈছে protection of language script and culture of minorities আৰু তাৰপিছত কোৱা হৈছে যে right of any individual minority to constitute minority educational institutions so প্ৰথম কেছত ইয়াত যোনটো minority কথা কোৱা হৈছে it constitutes not only minority but also majority মানে যদিও minority wordটো লিখা গৈছে কিন্তু আমাৰ কনস্টিটিউশনে সব মানুহৰে ল্যাঙ্গুয়েজ স্ক্ৰিপ্ট আৰু কালচাৰ প্ৰটেক্ট কৰাৰ ফান্ডামেন্টাল ৰাইটটো দিছে সো ইয়াত যদিও মাইনৰিটি ওয়ার্ডটো লিখা গৈছে ফার্স্ট পার্টত মাইনৰিটি মিন্স বোথ মাইনৰিটি এন্ড মেজৰিটি কিন্তু সেকেন্ড পার্টত উইথ ৰেসপেক্ট টু এডুকেশনাল মাইনৰিটিজ ইয়াত যোনটো মাইনৰিটি কথা কোৱা হৈছে হেতু কনস্টিটিউশনতে ইন ডিটেইলস লিখা গৈছে যে দিস মাইনৰিটি ৰিলেটস টু ইদাৰ ৰিলিজিয়াস মাইনৰিটি या फिर linguistic minority so এনেকে ধুনিয়াকে ডিফাৰেন্সিয়েট কৰা হৈছে with respect to minority educational institutions ঠিক আছে আৰু কিবা কৈছে যদি মই চাই লওঁ yes ইয়াত যোনটো protection of language ৰ কথা ইয়াত protection of language ৰ ক্ষেত্ৰত এটো কোৱা হৈছে যে
নিজৰ ল্যাঙ্গুৱেজ বা নিজৰ স্ক্ৰিপ্ট বা নিজৰ কালচাৰ প্ৰটেক্ট কৰিবলৈ one also has the right to agitate মানে protest বা agitate কৰিবলৈও এজন মানুহৰ right আছে for the protection of one's religion script and culture এই গুটেখিনি কথা কোৱা হৈছে article 29 ঠিক আছে এতিয়া আমি অপচনত চাওঁ so অপচনত লিখা গৈছে যে the rights guaranteed under article 29 are extended to both minority as well as majority religious communities মই কৈছোৱে যে দুটাকে দিয়া হয় প্ৰথমতে কৈ দিছো so this is correct next কোৱা হৈছে that the right to conserve the religion covers the right to agitate for the protection of the language মই কৈছোৱে protection of language মানুহ এজনে agitate কৰিব পাৰে সেইটো ইয়াত লিখা গৈছে so this is correct too তাৰপিছত কোৱা হৈছে the right to establish educational institutions has been extended to religious minorities and not to linguistic minorities কিন্তু মই কি কৈছো যে educational institution establish কৰা right to সব মাইনৰিটিক দিয়া হয় either linguistic या फिर religious ইয়াত যেহেতু কৈছে খালি religious বুলিহে so this is wrong so 1 and 2 correct so A is the correct answer ঠিক আছে so এতিয়া আমি next question টো চাওঁ next question কৈছে with respect to the implementation of directive principles of state policy which of the following statements are correct so মই প্ৰথমতে সাইডত গুছি যাওঁ that it becomes easier for you to see ঠিক আছে এতিয়া ইয়াত প্ৰথমতে কোৱা হৈছে 25th constitutional amendment actৰ কথা so এতিয়া 26th constitutional amendmentৰ কথা কি কোৱা হৈছিলে ইয়াত কৈছিলে যে any law বুজাই দিম প্ৰথমতে লিখি লওঁ any law that gives way to DPSP under article 39B C shall not be deemed invalid on the grounds of violating article 14 and 19 মানে 25th constitutional amendment যোনটো আছে সেই constitutional amendmentত কোৱা হৈছিলে যে যদি কিবা এটা law বনোৱা হয় যোনটো লয়ে DPSP under article 39B আৰু 39C implement কৰে so সেই law বিলাকক invalid বুলি কোৱা নহব যদিও সিহঁতে article 14 আৰু 19 violate কৰে মানে যদিও এটা লয়ে article 14 আৰু 19 violate কৰে কিন্তু যদি সেই lawটোৱে DPSP under 39B and 39C যদি সিহঁতে enforce কৰি আছে তেতিয়া এইবিলাক law আমি invalid বুলি ক'ব নোৱাৰো হেতু কৰিছিলে কোনে হেতু কৰিছিলে 25th constitutional amendment act এতিয়া ইয়াত কি কৈছে যে 25th constitutional amendment act made all DPSPs non justiciable কিন্তু হেতু জানো হয় কথাটো obviously আমি দেখিলো যে হেতু নহয় obviously to non justiciable বুলি একো কথা কোৱা নাই সব DPSP non justiciable বুলি so this is wrong next কৈছে যে there is no moral obligation on the government to implement DPSP এতিয়া DPSP ৰ ক্ষেত্ৰত আমি এটোই জানা উচিত যে DPSP state implement কৰিব লাগিব বুলি এটা moral obligation আছে ইয়াত নাই বুলি কৈছে so this is wrong next হৈছে যে 73rd constitutional amendment act of 1992 এতিয়া 73rd constitutional amendment act of 1992 কি কৰিছিলে পঞ্চায়তী ৰাজ ইনষ্টিটিউচন বিলাকক এটা constitutional পজিশন এটা দিছিলে কনস্টিটিউশনাল পজিশন এটা দিছিলে এতিয়া আমাৰ ডিপিএসপি তো কোৱা হয় যে এই পঞ্চায়তী ৰাজ ইনষ্টিটিউচন বিলাকক এটা লিগ্যাল পজিশন কনস্টিটিউশনাল পজিশন সেফগার্ড কৰিব লাগে আপলিফ্ট কৰিব লাগে বুলি কোৱা হয় আন্ডাৰ ডিপিএসপি সো ইয়াত কোৱা হৈছে যে যোনটো 73rd constitutional amendment হয় that has given effect to one of directive principles মই কৈছোৱে যে পঞ্চায়তী ৰাজ ইনষ্টিটিউচন বিলাক কনস্টিটিউশনালাইজ কৰা আৰু সিহঁতক প্ৰটেক্ট কৰা আৰু সিহঁতক এম্পাৱাৰ কৰা এইবিলাক সব ডাইৰেক্টিভ প্ৰিন্সিপাল হয় আৰু 73rd constitutional amendment act হেতুৱে কৰিছে so this is also correct this is correct so আমি দেখিলো যে খালি এটাই correct ইয়াত কৈছে কোনটো correct 3 only so 3 ঠিক আছে so now we will move to the next question এতিয়া আমি next question টো চাওঁ next question হৈছে about preventive detention so প্ৰথমতে মই সাইডত গুছি গৈছো so that you can read the question yes এতিয়া preventive detentionৰ considerationত ইয়াত কেইটামান statement কোৱা হৈছে এতিয়া preventive detention নো কি ধৰি লওক এজন মানুহ আছে
এজন মানুহে ধৰি লওক এটা ক্ৰাইম কৰিলে তেতিয়া তেখেতক পানিশমেন্ট দিয়া হয় হেতুটো আমি জানো কিন্তু ধৰি লওক এজন মানুহ আছে এজন মানুহে পুলিচে ভাবিছে যে ফিউচাৰ ডেটত এজন মানুহে এটা বদমাছ কাম এটা কৰিব এজন মানুহে এতিয়াই বদমাছ কামটো কৰা নাই কিন্তু ফিউচাৰ ডেটতহে কৰিব পুলিচে ভাবিছে যে ফিউচাৰ ডেটত এই মানুহজনক এই ক্ৰাইমটো কৰাৰ পৰা বাধা দিব লাগিব আৰু সেই কাৰণে ক্ৰাইমটো নকৰতেনে এইজন মানুহক এৰেষ্ট কৰি ল'লে সো ক্ৰাইমটো কৰাৰ আগতে যদি এজন মানুহক এৰেষ্ট কৰি লোৱা হয় on the thought that the person may be committing that crime in the future that is known as preventive detention মানে preventive detention কি একো ট্ৰায়েল বা কনভিকশন হোৱাৰ কথাই নাহে কিয় কথা নাহে কাৰণ মানুহজনে ক্ৰাইম কৰাই নাই তেখেতে ফিউচাৰত ক্ৰাইম কৰিলেহে সো ইয়াত ট্ৰায়েল আৰু কনভিকশনৰ একো কথা নাহে প্ৰিভেন্টিভ ডিটেনশনত যদি এজন মানুহক ডিটেইন কৰা হয় তেতিয়া তেখেতক 3 মাহৰ কাৰণে ডিটেইন কৰা হয় আৰু প্ৰিভেন্টিভ ডিটেনশনৰ আন্ডাৰত যদি কিবা এটা ল বনাব লগা হয় তেতিয়া সেইবিলাক ল ষ্টেট লেজিসলেটৰে বনাব পাৰে আৰু পাৰ্লিয়ামেন্টেও বনাব পাৰে ঠিক আছে এইখিনিয়ে কথা হৈছে about preventive detention এতিয়া ইয়াত লিখা হৈছে preventive detention means detention of a person without trial and conviction by a court হেতু তো মই ফার্স্ট পয়েন্টত কৈছো so this is correct next কৈছে যে maximum period এজন মানুহক ডিটেইন কৰি ৰাখিব পাৰে for 2 months কিন্তু আমি কি দেখিলো 3 months so this is wrong তাৰপিছত কৈছে যে only parliament can make law regarding preventive detention কিন্তু মই কি কৈছো state legislature পাৰে বুলি কৈছো so this is wrong so only one correct one ঠিক আছে so now we will look into the next question এতিয়া next question কৈছে এটা প্যাৰাগ্ৰাফ এটা দিছে চাই লওক সো এই প্যাৰাগ্ৰাফৰ এগেইনষ্টত কোনটোনো স্টেটমেন্টে কাৰেক্টলি এক্সপ্লেইন কৰে হেতুৱে সুধিছে চালে নাও মই আহিছো অলপমান টান হ'ব পাৰে কোৱেশ্চনটো বুজিবলে মই বুজাই দিম ইট উইল মেক ইট ইজিয়াৰ ফৰ ইউ সো কি হৈছে ইয়াত কৈছে যে এটা প্যাৰাগ্ৰাফ এটা দিছে প্যাৰাগ্ৰাফত কি কৈছে it is a minimum area that is sacred and in which whatever the individual does is not to be interfered with মানে কৈছে কিছুমান এনেকুৱা এৰিয়া আছে সেই এৰিয়াত যদি এজন ইন্ডিভিজুৱেলে জিয়ে কৰে এজন ইন্ডিভিজুৱেলে এই এৰিয়াৰ ভিতৰত জিয়ে কৰে সেইজন ইন্ডিভিজুৱেলৰ লগত ইন্টাৰফেয়াৰ কৰিবলৈ নালাগিব The existence of the minimum area of non-interference is the recognition that human nature and human dignity need an area where the person can act unobstructed by others মানে ইয়াত কি কৈছে এনেকুৱা এটা এৰিয়া হ'ব সেই এৰিয়াত এজন মানুহে জিয়ে কৰে হেতু হেজন মানুহৰ পাৰ্সোনাল স্পেস আৰু আমি সেই তাত গৈ পেলে অবস্ট্ৰাক্ট কৰিব নালাগে হেজন মানুহৰ কিয় অবস্ট্ৰাক্ট কৰিব নালাগে কাৰণ এনেকুৱা এটা এৰিয়াত এজন মানুহৰ ডিগনিটি থাকিব সো আমি যদি এই এৰিয়াটো ইনভেট কৰো মানুহজনৰ এই পাৰ্সোনাল এৰিয়াটো এই পাৰ্টিকুলাৰ এৰিয়াটো ইনভেট কৰো সো তেখেতৰ ডিগনিটিও নাইকিয়া হৈ যাব সো সেই কাৰণে এনেকুৱা এটা এৰিয়াত এজন মানুহক আনঅবস্ট্ৰাক্টেড মেনাৰত তেখেতক যেনেকে মন তেনেকে থাকিবলৈ দিয়া হয় সো এই গুটেই যোনটো কনসেপ্ট এই গুটেই কনসেপ্টে কোনটো এটা কনসেপ্টক বুজায় হেতুৱে ইয়াত খোদা গৈছে প্ৰথমত কৈছে পজিটিভ লিবাৰ্টি ইকুৱেলিটি ডিস্ট্ৰিবিউটিভ জাস্টিস নেগেটিভ লিবাৰ্টি এতিয়া চাওক আপোনালোকে নাজানিব পাৰে কথাটো মই কৈছো যে এই যোনটো বস্তু দিস অল ৰিলেটস টু নেগেটিভ লিবাৰ্টি সো ইয়াতো বুজাবলৈ একো নাই বাট এতিয়াই কৈছো মই এতিয়াই বুজাই দিছো আৰু যে এই গুটেই কনসেপ্টটো নেগেটিভ লিবাৰ্টিৰ লগত ৰিলেট কৰে সো নেগেটিভ লিবাৰ্টিত কি কোৱা হয় নেগেটিভ লিবাৰ্টি কনসেপ্টত কোৱা হয় যে there can be a space an area in this area the individual can carry out certain actions এজন ইন্ডিভিজুৱেলে কিছুমান actions carry out কৰিব পাৰে সো এই পাৰ্টিকুলাৰ এৰিয়াত এজন ইন্ডিভিজুৱেলে যি একচন কৰে সেইখিনি বেলেগে অবস্ট্ৰাক্ট কৰিব নহব কিয় কৰিব নহব কাৰণ এই একচনছ খিনি এজন ইন্ডিভিজুৱেলৰ ডিগনিটিৰ নিচিনা ডিগনিটি থকা বস্তু হয় যেনেকৈ তেখেতৰ প্ৰাইভেচি সো বেলেগে আহি পেলাই এই একচনছ খিনি অবস্ট্ৰাক্ট কৰিবলৈ নহব সো এই গুটেই কনসেপ্টটোকে নেগেটিভ লিবাৰ্টি বুলি কোৱা হয় ইয়াত হেতুৱে বুজা হৈছে সো নেগেটিভ লিবাৰ্টি ইজ দা কাৰেক্ট আনসাৰ ইয়াত বেলেগ একো বুজাবলৈ নাই সো এই কাৰণে মই এনেকৈ কনসেপ্টটো বুজাই দিলো ঠিক আছে সো নাও উই উইল লুক ইনটু দ্য নেক্সট কোৱেশ্চন সো তাত কৈছে which of the following rights are available only against the state and not against the individual প্ৰথমতে চাই লওক তাৰপিছত মই গুটেই কথাটো বুজাও ঠিক আছে সো এতিয়া আমাৰ যে ফান্ডামেন্টাল ৰাইটস আছে এই ফান্ডামেন্টাল ৰাইটস খিনি all the fundamental rights are available against the state মানে স্টেটে যদি ফান্ডামেন্টাল ৰাইটস ভায়োলেট কৰে তেতিয়া স্টেটক ভায়োলেট কৰিবলৈ দিয়া নহব সো সব ফান্ডামেন্টাল ৰাইটসে স্টেটৰ এগেইনষ্টত পায় কিন্তু তাৰ লগতে
কিছুমান এনেকুৱা ফান্ডামেন্টাল ৰাইটস আহে যোনবিলাক ইন্ডিভিজুৱেলছৰ লগতো পায় ইন্ডিভিজুৱেলছে যদি কিবা কাম কৰে তাৰ এগেইনষ্টতো কিছুমান ফান্ডামেন্টাল ৰাইটস পোৱা যায় সো ইয়াত কৈছে যে এই চাৰিটা যে অপচন দিছে ইয়াৰ ভিতৰত কোনটো ফান্ডামেন্টাল ৰাইট খালি ষ্টেটৰ এগেইনষ্টতহে পোৱা যায় আৰু ইন্ডিভিজুৱেল এগেইনষ্টত পোৱা নাযায় সো এতিয়া আমি যদি চাওঁ ইন্ডিভিজুৱেলৰ এগেইনষ্টত কি পোৱা যায় আৰু ষ্টেটৰ এগেইনষ্টত কি পোৱা ইন্ডিভিজুৱেলৰ এগেইনষ্টত কি পোৱা নাযায় কিন্তু ষ্টেটৰ ওপৰত কি পোৱা যায় সেইটো ইয়াত সুধিছে সো ওৱান আফটাৰ দ্য আদাৰ আমি চাওঁ সো ৰাইট টু ইকুৱেলিটি বিফৰ ল এইটো হৈছে আৰ্টিকল 14 আৰু আমি জানো যে আৰ্টিকল 14 ইজ এভেইলেবল অনলি এগেইনষ্ট দ্য ষ্টেট সো কাৰেক্ট ঠিক আছে নেক্সট কোৱা হৈছে prohibition of traffic in human beings and forced labor এতিয়া traffic in human beings কোনে কৰিব human being trafficking কোনে কৰিব forced labor কোনে কৰিব ষ্টেটে কৰাব নেকি obviously নকৰে পাৰ্সনে কৰাব so this right is available against individual so wrong এতিয়া right to abolition of untouchability এতিয়া untouchability practice কোনে কৰে মানুহে কৰিব ইন্ডিভিজুৱেলে কৰিব so untouchability againstত যোনটো ল সেইটো ষ্টেটৰ এগেইনষ্টত হ'ব নে ইন্ডিভিজুৱেলৰ এগেইনষ্টতো হ'ব হয় নে নাই কাৰণ ইন্ডিভিজুৱেলেইটো untouchability practice কৰাব so this is wrong next হৈছে protection against arbitrary arrest and detention আৰু arrest and detention কোনে কৰে ষ্টেটে ইন্ডিভিজুৱেলেটো নকৰে so this is also correct so correct action answer কি হয় 1 and 4 D ঠিক আছে another easy question বুজি পাইছে কিবা যদি ডাউট আছে কমেন্ট সেকশনত লিখিব সো এখিনিতে মই কবলৈ বিচাৰিছো about our APSC CCE 2024 crash course ইয়াত এক্সপেৰিয়েন্স ফেকাল্টি যে সকলোৱে নিজৰ নিজৰ সাবজেক্টত আপোনালোকক কনসেপচুয়ালি গুটেখিনি সাবজেক্ট আন্ডাৰস্ট্যান্ড কৰাব সো আমাৰ এই ক্লাসটো অলৰেডি আমাৰ স্টাৰ্ট হৈছে from 18th August 2024 so do enroll fast so আমি early birds discount দিছো so আপোনালোকে যদি এতিয়াই এডমিশন লয় so you will be able to avail the complete course in the cost of 7999 whereas the earlier price was 9999 so come learn with us join us and in order to learn more about this course you can visit our website ecohipat.com so now that being said let's jump to the next question so yat koise about the concept of police state yat police stateor kotha koa hoise so prothomate side gusi goisu yes etia police state mane ki police state mane enako eta society ba enako eta state jot government is the most powerful এই স্টেটত বিজনেস হাউসেস থাকিবও পাৰে কিন্তু এই বিজনেস হাউসে কি কৰিব কি নকৰিব গুটেখিনি কন্ট্ৰোল কোনে কৰে গভৰ্নমেন্টে কৰে যেতিয়া বিজনেস হাউস বিলাকে কি কৰিব কি নকৰিব সব কন্ট্ৰোল গভৰ্নমেন্টে কৰে এই বস্তুটো কি কোৱা হয় লেজাৰ্স ফেয়াৰ ইকোনমি বুলি কোৱা হয় তো এই পুলিশ ষ্টেটত কি হয় এই পুলিশ ষ্টেটত প্ৰমোট কৰা হয় পলিটিক্যাল ডেমোক্ৰেসি প্ৰমোট কৰা হয় কি প্ৰমোট কৰা নহয় সোশিয়েল এন্ড ইকোনমিক ডেমোক্ৰেসি প্ৰমোট কৰা নহয় ইকোনমিক এন্ড সোশিয়েল ডেমোক্ৰেসি কেনেকুৱা ষ্টেটত প্ৰমোট কৰা হয় ওয়েলফেয়াৰ ষ্টেটত প্ৰমোট কৰা হয় ঠিক আছে সো আকৌ কৈছো পুলিশ ষ্টেট মানে এনেকুৱা এখন ষ্টেট যত গুটে গভৰ্নমেন্টে সব বস্তু কন্ট্ৰোল কৰে যত বিজনেস থাকে কিন্তু হেবিলাকো ষ্টেটে কন্ট্ৰোল কৰে এটোকে লেসেস ফেয়াৰ বুলি কয় আৰু পুলিশ ষ্টেটত পলিটিক্যাল ডেমোক্ৰেসি প্ৰমোট কৰা হয় এতিয়া আমি অপচন কেইটা চাও মেইন অবজেক্টিভ হৈছে পুলিশ ষ্টেটৰ বোলে টু প্ৰমোট ইকোনমিক এন্ড সোশিয়েল ডেমোক্ৰেসি কিন্তু কৈছোই কি ডেমোক্ৰেসি প্ৰমোট কৰে পলিটিক্যাল ডেমোক্ৰেসি সো দিস ইজ ৰং নেক্সট কৈছে the concept is based on the theory of laissez-faire কৈছে laissez-faire ওপৰত হয় yes so this is correct so only one is correct that is 2 ঠিক আছে so now we will jump into the next question so ইয়াত লিখিছে যে which of the following statement is are true of fundamental duties of Indian citizen ইয়াত fundamental duties ৰ ক্ষেত্ৰত কোনটো শুদ্ধ হেতুৱে হৈছে প্ৰথমত সাইড গুছি গৈছো so ইয়াত প্ৰথমতে কৈছে যে ফান্ডামেন্টাল ৰাইটছৰ এগেইনষ্টত এটো কথা কোৱা হৈছে যে a legislative process has been provided to enforce these duties মানে ফান্ডামেন্টাল ডিউটিজ খিনি এনফোর্স কৰিবলৈ বলে কিছুমান legislative processৰ কথা কোৱা হৈছে but this is wrong কিয় কাৰণ ফান্ডামেন্টাল ৰাইট ডিউটিজ আমি জানো they are non justiciable যেহেতু দেখে হেবিলাক নন জাস্টিসিয়েবল হয় so obviously একো legislative process নাথাকিব সিহঁতক এনফোর্স কৰিবলৈ so this is wrong next কৈছে they are correlative to legal duties এতিয়া চাওক legal duties কি হৈছে
ধৰি লওক এজন মানুহে টেক্স দিব লাগিবই সো দিস ইজ देयर লিগেল ডিউটি যদি নিদিয়ে তেতিয়া কি যদি তেখেতে টেক্স নিদিয়ে তেতিয়া কি হয় তেখেতক এৰেষ্ট কৰা হ'ব বা তেখেতক পানিশমেন্ট দিয়া হ'ব এইবিলাক কিয় কোৱা হয় কাৰণ লিগেল ডিউটিজ আৰ এনফোৰ্সিবল লিগেল ডিউটিজ ভায়োলেট কৰিলে আপোনাক পানিশমেন্ট দিয়া হ'ব সো দে আৰ জাস্টিসিবল কিন্তু আমি জানো যে ডিপিএসপিস are not enforceable and not justiciable so DPSPs are not justiciable and not enforceable so DPSPs আৰু legal duties দুটাৰ একো correlation নাই they are not correlated কাৰণ legal duties বিলাক enforceable হয় DPSP নহয় legal duties বিলাক justiciable হয় DPSPs নহয় so this is also wrong so neither one nor two is the correct answer so now we will jump into the next question sorry yes ইয়াত কৈছে with reference to the comparison between fundamental rights and directive principles of state policy consider the following statement so fundamental right আৰু DPSP consider কৰি পেলাই statement কেইটামান কোৱা হৈছে কোনটো শুদ্ধ কোনটো ভুল কি কথা সোধা হৈছে ঠিক আছে সো প্ৰথমতে কোৱা হৈছে যে যোনখিনি ফান্ডামেন্টাল ৰাইটস দে ফোকাস এট এন ইন্ডিভিজুয়াল লেভেল আৰু যোনখিনি DPSP দে ফোকাস এট এ কমিউনিটি লেভেল so আমি যদি ফান্ডামেন্টাল রাইটস চাও these are rights that are available to an individual হয় না নাই so they focus on individual so yes correct next আমি যদি DPSP যাও সিহঁতে এটা ওয়েলফেয়ার স্টেট প্রমোট কৰে সিহঁতে সোশিয়াল এন্ড ইকোনমিক ডেমোক্রেসি প্রমোট কৰে যাতে সকলোৰে ভাল হওক মানে যাতে কমিউনিটি সোসাইটিৰে ভাল হওক so yes they promote wellness at society community level or societal level so this is also correct so itu correct next কৈছে যে fundamental rights restrict the power of state whereas directive principles requires the state to take certain positive steps আমি জানো যে যোনটো ফান্ডামেন্টাল রাইটস সিহঁতে স্টেটৰ এক্সেসিভ পাৱাৰটোক ৰেষ্ট্ৰিক্ট কৰে so yes this is correct আৰু ডাইৰেক্টিভ প্ৰিন্সিপালে কি কৰে স্টেটক কিছুমান ভাল ভাল কাম পজিটিভ কাম কিছুমান কৰিবলৈ ঠেলে পুশ দিয়ে so yes this is correct so 2 is correct next the courts can declare a law unconstitutional if it violates a fundamental right or DPSP এতিয়া আমি জানো যে যদি এটা লয়ে ফান্ডামেন্টাল রাইট ভায়োলেট কৰে তাক আমি কি বুলি কওঁ নাল এন্ড ভয়েড বুলি কওঁ আন্ডাৰ আৰ্টিকল 13 সো yes this is correct কিন্তু ইয়াত কৈছে যে যদি DPSP কো ভায়োলেট কৰে কোনবা এটা লয়ে তেতিয়াও হেতু আনকনস্টিটিউশনাল বুলি কোৱা হয় কিন্তু আমি এটো কথা জানা উচিত যে DPSP ভায়োলেট কৰিলে আমি লটো ইনকাৰেক্ট ল বা নাল এন্ড ভয়েড বুলি নকওঁ সো নকওঁ সো যেহেতু আমি নকওঁ সো সেই কাৰণে this is wrong so only 1 and 2 is correct so 1 and 2 আমি কিয় নকওঁ because DPSPs are non justiciable in nature ঠিক আছে so এতিয়া আমি next চাও with respect to DPSP directive principle of state policy কোন কেটা correct হেতুৱে খোদা হৈছে প্ৰথমতে সাইড গুছি গৈছো মই yes so এতিয়া আমি অপশন কেটা চাও so প্ৰথমতে কোৱা হৈছে যে DPSP এ বুলে political and economic democracy promote কৰে কিন্তু আমি জানা উচিত যে DPSP এ কি প্রমোট কৰে DPSP এ প্রমোট কৰে social and economic democracy আৰু পলিটিক্যাল ডেমোক্রেসি কোনে প্রমোট কৰে ফান্ডামেন্টাল রাইটস পলিটিক্যাল ডেমোক্রেসি DPSP এ প্রমোট নকৰে সো হেকাৰণে this is wrong next কৈছে they have been borrowed from Russian constitution কিন্তু DPSP যোনখিনি they have been borrowed from Irish constitution so this is wrong next কৈছে they have been described as novel features of Indian constitution এটো correct DPSP ক novel features বুলি কোৱা হয় so this is correct তাৰপিছত কোৱা হৈছে যে these are directives that are only given to the executive and not to the legislative এতিয়া আমি এটা কথা জানা উচিত যে DPSP কি হয় DPSP are similar to the instrument of instructions that were given under the Government of India Act of 1935 আৰু এখিনি both legislature আৰু executive ক দিয়া হৈছিল মানে যোনটো DPSP directive principle of state policy ইয়াত এটো কোৱা হয় যে state center হক central government হক state government হক state কেনেকে গভৰ্ন কৰিব লাগে কেনেকে দেশ আপলিফ্ট কৰিব লাগে কেনেকে সোশিয়াল এন্ড পলিটিক কেনেকে সোশিয়াল এন্ড ইকোনমিক ডেমোক্ৰেসি প্ৰমোট কৰিব লাগে সেইবিলাক কোটে কথা কোৱা হয় DPSP এই যোনটো DPSP বস্তু সেই বস্তু this DPSP is based on instrument of instructions that were given on Government of India Act 1935 আৰু এই যোনখিনি ইনস্ট্ৰাকশন সেইখিনি
legislature আৰু executive দুটাকে দিয়া হয় কিন্তু ইয়াত কৈছে যে legislative বোলে দিয়া নহয় so এইকাৰণে this is wrong so correct answer is C only ঠিক আছে so now we will jump into the next question so এতিয়া এই কোৱেশ্চনটো যোৱাৰ আগতে মই ক'বলৈ বিচাৰিছো about our open mock tests so every night at 9 pm আমি ই কুহি পাঠত daily MCQs test এটা পাতো য'ত আমি 10টা কোৱেশ্চন খুদো 8 on the syllabus and 2 on current affairs so আপোনালোকে যদি মন আপোনালোকে এই টেস্ট দিব পাৰে আৰু যদি আপোনালোকে consecutive winners হয় so you will get prize worth rupees 5000 you can learn more about this from in our website ekuhipath.com so that being said let's jump into the last question of the day ইয়াত কোৱা হৈছে যে under the constitution which of the following fundamental rights is not available to an Indian citizen মানে ইয়াৰ ভিতৰত যোনকিটা আছে fundamental right কোনকিটা Indian citizenক দিয়া নহয় সেইটোৱে কথা কোৱা হৈছে so প্ৰথমতে কোৱা হৈছে যে freedom to convert another person to one's own religion মানে এজন মানুহ ধৰি লওক বেলেগ এটা ৰিলিজনৰ হয় বেলেগ এজন মানুহে তেখেতক নিজৰ ৰিলিজনত কনভাৰ্ট কৰি ললে এটো জানো ফান্ডামেন্টাল ৰাইট ইণ্ডিয়াত দিয়া হয় obviously নহয় so yes এটো দিয়া নহয় next freedom to propagate the views of others এতিয়া আমাৰ ফান্ডামেন্টাল ৰাইট যোনটো ৰাইট টু ৰিলিজন হয় হেতু views of others propagate কৰাটো ফান্ডামেন্টাল ৰাইট বুলি কোৱা হয় correct freedom of picketing and demonstration so freedom of picketing and demonstration is also a fundamental right so this is also correct none of the above mentioned rights are guaranteed to Indian citizen eto to wrong হয় so eto wrong so yat amak koise je which of the fundamental rights is not available ইয়াৰ ভিতৰত কোনটো not available a particular যোনটো বস্তু হয় freedom to convert another person to one's own religion এটোৱে হৈছে কি this is not available এটোৱে আমাৰ কনস্টিটিউশনত নাই কাৰণ আমাৰ কনস্টিটিউশনে এলাউ নকৰে যে মই বেলেগ এজন ৰিলিজনৰ মানুহক মোৰ ৰিলিজনত কনভাৰ্ট কৰি লও এটো আমাৰ কনস্টিটিউশনে এলাউ নকৰে যেহেতু এটা এলাউ নকৰে এটোৱে হৈছে not available so this is the correct answer so এটো লাষ্টৰটো একো সেন্সে নবনাই লাষ্টৰটো একো সেন্স নবনাই so that's all so আজি আমি আকৌ 10টা কোৱেশ্চনস কৰিলো we solved 20 questions on fundamental rights and DPSP and directive and fundamental duties so আমি আৰু কাইলৈ 10টা কোৱেশ্চন চাম তাৰপিছত আমাৰ fundamental rights DPSP আৰু fundamental duties এই তিনটা টপিকৰ আমাৰ খতম কৰিম এই তিনটা টপিক and then we will jump into another subject so if you have any doubt you can write in the comment section if you want to download the PDF then you know study with Amlan a telegram channel goi pelai so a telegram channel goi pelai you can access this particular file so there's that so jodi kiba doubt thake you can write your doubts in the comment section I will try send one of you so jodi আপোনালোকৰ বেলেগ কিবা সাজেশন আছে আপুনি আমাক বিচাৰিছে যে আমি কিবা এটা কনসেপ্ট কভাৰ কৰো বা আমি কনসেপচুয়াল গৈ পেলা বস্তু বিলাক বুজাও we are also willing to do that but do let us know in the comment section যে আপোনালোকে কি বিচাৰে so like কৰক লেকচাৰটো কমেন্ট কৰক যাতে আপোনাৰ আমাৰ ইন্টাৰেকশনটো বাহে so that's all bye bye from my side see you again tomorrow